হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আৰু এতিয়া বাজিছে প্ৰায় 12:30, আৰু এই ভৰদীপৰা গৈ আছোঁ, এইফালে আছে লগত ডিম্পু। এইকেইদিন মানে কি ৰাগ চাগ চাই পেলাই অৱস্থা পুৰা বেয়া হৈ গৈছে, মানে চৰ্দি কাহ জ্বৰ তোৰ হৈছে না? মইতো কালি ঘৰতে দিনটো হৈছোঁ। কিহৰ কাৰণে? কালি মই ৰাতি ভাগাত দিছোঁ 10:00, ৰাতিপুৱা উঠছোঁ 10:30, 10:30 উঠি পেলাই ভাত চাত খাই 12:00 আৰু ভাগাত দিছোঁ, ভাগাত দি পেলাই 5:00 উঠছোঁ, উঠি পেলাই ৰাস্তা ভাগিছোঁ। গতিকে আমাৰ কালি তাতে ভাল হৈ গৈছে, মোৰ ভাই ভাল হয় নে? আৰু বুকে চুকে বহি গৈছে, মানে এইকেইদিন ডেইলি ৰাস চাই আছো, একদিন মিছ নাই, মানে ডেইলি ৰাস চাই আছো। একদিন বোলে হাউলি, একদিন বোলে নলবাৰী, আজি শেষ না নলবাৰীত, তো আজি নলবাৰীত শেষ। তো এতিয়া ৰাসৰ বতৰ গ'ল, তো এতিয়া গৈ আছো ডিম্পু আৰু মই গুৱাহাটী। মানে বিকাশ চেত্ৰীৰ যাত্ৰা গানটো আজি ৰিলিজ দিব, আজি 20 নৱেম্বৰ না, তো আজি বিকাশ চেত্ৰীৰ গানটো ৰিলিজ হ'ব, তাত গৈ আছো। আৰু গানটো অলৰেডি ৰিলিজ হৈছে ইউটিউবত, গানটো তুমি শুনিছানা? গানটো শুনিছো, ভাল লাগিছে, গানটো ভাল লাগিছে, যাত্ৰা ফালি দিছে একদম। তো আজি এতিয়া এতিয়াৰ গানটোৰ ভিডিঅ' কি আছে, এইটো ভিডিঅ' চং, ভিডিঅ' চংটো এতিয়া ৰিলিজ হ'ব, তাত গৈ আছো, ইও মাতিছিল, তো চলো ডাইৰেক্ট গুৱাহাটী চলো। আরে এফালে সব থারখানত 9 কিলোমিটার মাইলেজ দিয়েছে, এখানে কিংকে চলো এ ভাই নাই, মানে পার 9 কিলোমিটার হোক, 100 টাকা তেল খাই আছে, ধর এরপরা নলবাড়ি পরা 9 কিলোমিটার আইলো আমি 100 টাকা তেল খাবো। আর গুয়াহাটি গেলে চক লগে 2000 টাকা আরামসে, 6 গুয়াহাটি 60 কিলোমিটার, 60 কিলোমিটার হলি 600 টাকা, 600 টাকা অফ এ নষ্ট হয়ে গেলে নষ্ট কি, এক মাহর মূল রাজি হইল ইসা ধুপি ধুপি তরালি ফুরা এটি মন উন্মাদ হই হেপাহর বিসরন। তো গুৱাহাটীক লগে আৰু ইয়াৰ চাওক 56 কিলোমিটাৰ আছে। আৰু মানে কি এইকেইদিন ধূলা চাওকচোন, ৰাস্তাত ধূলা চাওক, মানে এনেকুৱা টাইপৰ ধূলা হৈ আছে না, সেইকাৰণে মানুহৰ জ্বৰ চৰ্দি কাহ এইবিলাক হৈ আছে এইটো কাৰণতে। তো ইয়াৰ পালোঁ আমি টোলগেট, টোলগেটত 120 টকা দি পেলাই আমাৰ যাত্ৰাটো অব্যাহত কৰোঁ। চলো আৰু আজি মানে গুৱাহাটীত আহি পেলাই কিবা এটা ভাল লাগিছে, আজি জাম টাম নাই, আজি ৰবিবাৰ কাৰণে চাগে, ৰাসৰ কাৰণে এতিয়া জাম টাম নাই। চাওক এইফালে একদম খালী ৰাস্তা, কেনে জাম থাকে, কেনে যাম এনে ভাই, যাবাই নোৱাৰি এইটো ৰাস্তাই নি। আৰু এইফালে গুৱাহাটী বাইপাছৰ ৰাস্তাটো চাওক, পুৰা বলা কৰিছে, এতিয়া ইয়াৰ টেনচন নাই, ক্ৰিকেট খেলি খেলি যাব পাৰি, ৰাস্তা পুৰা ক্লিন, টেনচনেই নাই। তো আহি আহি পালোঁ আমি সৰু হজাই, আৰু মোটামুটি 4 কিলোমিটাৰমান যাব লাগিব, মানে বশিষ্ঠলৈকে যাব লাগিব। জাগাখিনিৰ নাম কি ভাই? হাছেল হাউচ, মানে সৰু চলিয়ে তই যি এটা ভিডিঅ' বনাইছিলি, সৰু চলি খেলা মানে কি এখন কিবা এটা আছে আৰু, তো তালৈকে গৈ আছো। আহি পালো হাছেল হাউচ, গাড়ী পাৰ্কিং কৰি পেলাই এতিয়া ওপৰত গৈ আছো, মানে ওপৰত উঠা লাগিব নেকি, অঁ এইফালে চেৰি চলো, কিমান নম্বৰ ফ্ল'ৰক লৈ বাইকে উঠা লাগে হিচাপ নাই ৰ। আৰু এইফালে যাত্ৰাৰ, আৰু এইফালে চাওক লিফ্টৰ কাষতো যাত্ৰাৰ পষ্টাৰ এখন লগাই থৈ দিছে। অ' ভাই লিফ্টটো যাত্ৰা, যাম ৰ ভিতৰত লগি। আৰু বিল্ডিঙৰ টপ ফ্ল'ৰত আহি পেলাই দেখিলোঁ এইফালে নীলাকাশ দাই ক্ৰিকেট খেলি আছে, মানে বিল্ডিঙৰ ওপৰত পুৰা ষ্টেডিয়াম বানাই দিছে, জীৱনত এনেকুৱা ফাৰ্ষ্ট দেখিছোঁ মই, তাকো গুৱাহাটীত। তো এয়া হাছেল হাউচৰ ভিতৰত আহি পেলাই দেখিলোঁ গান ৰিলিজৰ পুৰা প্ৰস্তুতি চলি আছে, এইফালে বিকিদাও আহিছে আৰু গোটেইবিলাক আহিছে। আৰু এইখন হৈছে মেইন ষ্টেজখন, দুয়োফালে পুৰা যাত্ৰা পষ্টাৰ লগাই দিছে, ইয়াতে মানে ৰিলিজ কৰিব। তো এতিয়া সব আহি গ'ল, নীলদাও আহি গ'ল, ক্ৰিকেট খেলি আছিলে, তো এতিয়া গান ৰিলিজ হ'ব। আৰু এইফালে চক্ৰপাণী এটাও আহি গ'ল চাওক, মানে গোটেইবিলাক আহিছে আজি বিকাশ দাৰ গানটো ৰিলিজৰ কাৰণে। ভিডিঅ' লঞ্চ ফৰ দ্য সং, লঞ্চ অফ দিছ নিউ সং যাত্ৰা,
আৰু যাত্ৰা আসলে কবলে গলে নামটো মই প্ৰথম ফোনতে মই বিকাশ দা কৈছিল যে এটো ডেফিনেটলি ডিফাইন কৰিব মেবি নট অনলি বিকাশ দাৰ জৰ্নি বা যাত্ৰা বাট এজ ডিজিটেল মিডিয়া ইউটিউব বা যিকোনো ক্ষেত্ৰত আমি আজি নিউ মিডিয়া যি ক্ষেত্ৰত আমি আগবাঢ়ি আহিছোঁ সেই যাত্ৰাৰ থ্ৰুৱেদি বাট কংগ্ৰেচুলেশ্যনছ ফাইনেলি গানটো আজি ৰেডি হ'ল বাট আমি আগবঢ়াৰ আগতে আৰু মোকটো ইয়াত মানে কালি বিকাশ দাই ক'লে যে অলপমান কথা কৈ দিব লাগে প্ৰগ্ৰেমটো আগবঢ়াই নিব লাগে চ' মই প্ৰথম প্ৰশ্ন সেইটোৱে সুধিছোঁ যিটো মই প্ৰতিটো অনুষ্ঠানত সোধোঁ যে ফ্ৰী খানা আছে নে নাই তো বিকাশ দাই ক'লে বুফে আছে তেতিয়াহ'লেতো মোৰ টেনশ্যন নাই ঢিলা চিলা এটা পিনি গুচি যাম আজি আৰম্ভ কৰিম বাট প্ৰগ্ৰেম আৰম্ভ হোৱাৰ আগতে আমি সম্বৰ্ধনা অনুষ্ঠান এটা সৰুকৈ পাতিব ধৰিছোঁ কাৰণ বিকাশৰ এই জাৰ্ণিটো মই দেখিছোঁ ইউটিউবাৰ হিচাপে কৰা জাৰ্ণিটো মই প্ৰায় আৰম্ভণিৰ পৰা আছোঁ তাৰ লগত গতিকে আজি পৰ্যায়লৈ মই বিকাশৰ যিটো জাৰ্ণি দেখিছোঁ বহুত কষ্ট কৰিছে এই এই বিষয়ত আমি দেখিবলৈ পাইছোঁ যে আই লাভ ফুড এণ্ড ট্ৰেভেল ট্ৰেভেল এণ্ড ফুড এইটো জাৰ্ণিত বিকাশে যথেষ্ট কষ্ট কৰিছে বিভিন্ন ভাৰতবৰ্ষ বিভিন্ন প্ৰান্তলৈ গৈছে সম্বৰ্ধনা জনাব বিকাশে এখন ফুলাম গামোচাৰে খুব ভাল লাগিল আৰু তেওঁতে খুব সুন্দৰকৈ সংগীত পৰিচালনা কৰিছে সাহিত্য লিখিছে মৃম্বা বেটিকে আৰু গোটেই কথাখিনিত আপোনালোকে যেতিয়া গানটো ভালকৈ শুনিব বিকাশৰ গোটেই যাত্ৰাখিনিৰ কথা তাত সন্নিৱিষ্ট হৈছে গতিকে খুব এটা ভাল লগা মুহূৰ্ত আপোনালোকৰ আশীৰ্বাদ সদায় বিকাশৰ ওপৰত থাকক আজি 1 মিলিয়ন হৈছে সেই 1 মিলিয়নৰ সংখ্যাটো যাতে বাঢ়ি বাঢ়ি গৈ থাকে আগত দিনত বহুত বহুত ধন্যবাদ তো আমাৰ ডিম্পুক গামোচা পিন্ধাই সম্বৰ্ধনা দিলে বিকাশ দাই যাত্ৰা আচলতে বিকাশৰ যিটো যাত্ৰা সেই যাত্ৰা আমি দুয়োটাই মানে আৰম্ভ কৰিছিলোঁ আৰু আগত আগৰ পৰা বিকাশ হৈ শিৱসাগৰৰ বাইক লৈ যোৱা ফাৰ্ষ্ট শ্বিলং তাৰপিছত শিৱসাগৰ এনেকুৱাকৈ আৰু সেই যাত্ৰা আমি দেখি আহি আছোঁ আৰু সঁচাকৈ অদ্ভুত এই যাত্ৰা আৰু সেই যাত্ৰা কৰি এই গান যাত্ৰা আপোনালোকে শুনিব ভাল লাগিব আৰু সকলো ইউটিউবাৰৰে কিছুমান গান থাকে যেনেকৈ ভুৱন বামৰ সফল তাৰপিছত মোৰো এটা ভাবিছিলে মোৰ বিকাশ ঢেকীয়া সেইটো সেইটো ভালেই হৈছে বিশেষ মানে বিশেষ মানে গানটো হেৰি কৰিব নোৱাৰিলোঁ ভিডিঅ' চিডিঅ' কৰিব নোৱাৰিলোঁ পিছলৈ পৰিকল্পনা আছে যদি কেতিয়াবা হয় কিন্তু বিকাশে এই যাত্ৰা গানটো ধুনীয়াকৈ ভিডিঅ' চিডিঅ' কৰি ৰাইজৰ মাজলৈ লৈ আহিছে বহুত ভাল লাগিছে বহুত কষ্ট কৰিছে আৰু গান গাইছে কিন্তু সেইটো চাব লাগিব তো বহুত ভাল হ'ব বুলি আশা থাকিলে আৰু আশাটো মানে হৈছে ভাল আৰু বেছি আশা থাকিছে ধন্যবাদ তো সম্বৰ্ধনা অনুষ্ঠান সমাপ্ত হৈ গ'ল আৰু ইয়াতে এতিয়া যাত্ৰা গানটোৰ ৰিলিজ হ'ব যোনে মিস্ত্ৰীবিলাকে বনাইছিলে পাকঘৰটো সেইবিলাকক বোলে হাঁহৰ মাংস দিয়ে খানা দিব ৰাতি তো তেনেকুৱা এতিয়া গৈ আছো ডাইৰেক্ট ঘৰ যাত্ৰা গান ৰিলিজ হৈ গ'ল তো সকলোৱে চাওক যাত্ৰাটো বহুত কষ্ট কৰি পেলাই বনাইছে বিকাশ দাই তো এইখিনি আছিল এটা সৰু ভিডিঅ' যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈ দিব ধন্যবাদ